নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে নিৰ্বাচন এক্সপ্ৰেছ ষ্টুডিঅত মই গীতাশ্ৰী প্ৰথমে এক ব্ৰেকিং নিউজ আজি নিশা প্ৰকাশ পাব পাৰে কাৰ বিধি আৰু কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে জাৰি কৰিব ৰাজপত্ৰিত জাননী 2018 চনৰ ডিচেম্বৰ মাহত সংসদে গৃহীত কৰিছিল কা দেশজুৰি প্ৰতিবাদৰ মাজতে বলবৎ হ'ব CAA অসমতো কা আন্দোলনকাৰী প্ৰতিৰোধৰ বাবে ব্যাপক সমৰহজ্জা দেখা গৈছে গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ আজি নিশা প্ৰকাশ পাব পাৰে কাৰ বিধি যিকোনো মুহূৰ্ততে প্ৰকাশ কৰা হ'ব বুলি ইতিমধ্যে স্পষ্টকৈ ইংগিত দিয়া হৈছিলে কেন্দ্ৰৰ ফালৰ পৰা আৰু এই মুহূৰ্তৰ যি ডাঙৰ খবৰ যে আজি নিশা প্ৰকাশ পাব পাৰে CAAৰ বিধি কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে জাৰি কৰিব ৰাজপত্ৰিত জাননী 2018 চনৰ ডিচেম্বৰ মাহত সংসদে গৃহীত কৰিছিল কা 2019ৰ আৰু কা দেশজুৰি প্ৰতিবাদৰ মাজতে বলবৎ হ'ব অসমতো CAA আন্দোলনকাৰীক প্ৰতিৰোধৰ বাবে ব্যাপক সমৰহজ্জা পৰিলক্ষিত হৈছে মহাসংগ্ৰামৰ ধুবুৰী আৰু বৰপেটা সমষ্টিৰ অগপৰ প্ৰাৰ্থী ঘোষণা কৰিলে বৰপেটা সমষ্টিত ফণী ভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব দিয়াৰ লগতে ধুবুৰী সমষ্টিৰ প্ৰাৰ্থী প্ৰাক্তন বিধায়ক জাভেদ ইছলামক আৰু আমবাৰী মুখ্য কাৰ্যালয়ত এখনি সংবাদমেল পাতি অসম বন পৰিষদ নেতৃত্বই ঘোষণা কৰিলে প্ৰাৰ্থী অৱশেষত অগপয়ো প্ৰাৰ্থী ঘোষণা কৰিলে দুইখন আসন বিজেপি এৰি দিছিল অসম গণ পৰিষদক অগপয় দুখন আসনত নিৰ্বাচনত যুঁজ দিব ফণী ভূষণ চৌধুৰী তেওঁ বৰপেটা সমষ্টিৰ প্ৰাৰ্থী বৰপেটা সমষ্টিত ফণী ভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব দিয়াৰ লগতে ধুবুৰী সমষ্টিৰ প্ৰাৰ্থী প্ৰাক্তন বিধায়ক জাভেদ ইছলাম আমবাৰী মুখ্য কাৰ্যালয়ত এখন সংবাদমেলত অগপ নেতৃত্বই ঘোষণা কৰিলে তেওঁলোকৰ প্ৰাৰ্থী দুয়োগৰাকীৰ নাম তিনি নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰী দুই নম্বৰ ধুবুৰী লোকসভা সমষ্টিত অসম গণ পৰিষদৰ প্ৰাৰ্থী জাভেদ ইছলাম তেওঁলোকৰ প্ৰাৰ্থিত্বৰ প্ৰতি ইউ পি পি এল আৰু ভাৰতীয় জনতা পাৰ্টীৰ সমৰ্থন আছে অৰ্থাৎ তেখেতসকল মিত্ৰজোঁটৰ প্ৰাৰ্থী হ'ব অগপ নেতাগৰাকীয়ে ঘোষণা কৰিছে বঙাইগাঁও সমষ্টিৰ আঠবাৰৰ বিধায়ক ফণী ভূষণ চৌধুৰী অৱশ্যে এইবাৰ তেওঁ নিৰ্বাচন খেলাৰ মন নাছিল যদিও 1985 চনৰ পৰা ক্ৰমাগতভাৱে বিধানসভালৈ নিৰ্বাচিত হৈ অহা ফণী ভূষণ চৌধুৰী এইবাৰ লোকসভাৰ প্ৰাৰ্থী লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী 2018-21 সোণোৱাল মন্ত্ৰীসভাত তেওঁ মন্ত্ৰী আছিলে সোণোৱাল মন্ত্ৰীসভাত আছিল খাদ্য অসামৰিক যোগান উপভোক্তা পৰিক্ৰমা আদি বিভাগৰ দায়িত্বত আছিল ফণী ভূষণ চৌধুৰী ইয়াৰ পূৰ্বৰ বিজেপিৰ চৰকাৰৰ সময়ছোৱাত 2014ত বৰপেটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিল ফণী ভূষণ চৌধুৰীয়ে নিৰ্বাচনত ফণী ভূষণ চৌধুৰীৰ সেয়া আছিল প্ৰথম পৰাজয় 2014ৰ লোকসভা নিৰ্বাচন অগপৰ কাৰ্যকৰী সভাপতিৰ পদতো আছিল ফণী ভূষণ চৌধুৰী আৰু লগতে বঙাইগাঁও সমষ্টিৰ আঠবাৰৰ বিধায়কগৰাকী ফণী ভূষণ চৌধুৰী তেওঁ বঙাইগাঁও অঞ্চলত বা বঙাইগাঁও জিলাত কওক বিশেষভাৱে অসম গণ পৰিষদৰ ভেটি কিন্তু মজবুত কৰি ৰখা এগৰাকী অগপৰ জ্যেষ্ঠ নেতা 2018-21 সোণোৱাল মন্ত্ৰীসভাত তেওঁ মন্ত্ৰী আছিল খাদ্য অসামৰিক যোগান উপভোক্তা পৰিক্ৰমা আদি বিভাগৰ দায়িত্বত তেওঁ আছিল আৰু এতিয়া দলে তেওঁক প্ৰক্ষেপ কৰিছে বৰপেটা সমষ্টিৰ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ বৰপেটা সমষ্টিৰ প্ৰাৰ্থী হিচাপে ইয়াৰ পূৰ্বে অৱশ্যে 2014 চনত তেওঁ প্ৰথমবাৰ আঠবাৰৰ বিধায়ক তেওঁ আঠবাৰকৈ তেওঁ বঙাইগাঁৱৰ পৰা জয় হৈ আহিছে যদিও 2014 চনত যেতিয়া তেওঁ লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল সেই যুঁজত কিন্তু তেওঁ পৰাভূত হৈছিলে প্ৰথমবাৰৰ বাবে সেয়া পৰাজয় বৰণ কৰিছিলে 85 চনৰ পৰা অহৰহভাৱে তেওঁ বিধায়ক নিৰ্বাচিত হৈ আহিছে আৰু এতিয়া যদি আমি মাংকাচৰৰ প্ৰাক্তন বিধায়কৰ কথা কওঁ জাভেদ ইছলাম অৰ্থাৎ বৰ্তমানৰ ধুবুৰী সমষ্টিৰ অগপৰ প্ৰাৰ্থীগৰাকী মাংকাচৰৰ প্ৰাক্তন বিধায়ক জাভেদ ইছলাম জাভেদ ইছলামে 2011 চনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে জয়লাভ কৰিছিলে সেয়া 2011 চনৰ কথা এঘাৰৰ বিধানসভা নিৰ্বাচনত 2019 চনত ধুবুৰী সমষ্টিৰ অগপৰ প্ৰাৰ্থী আছিল জাভেদ ইছলাম
বদরদিন আজমলৰ হাতত পৰাস্ত হৈছিল জাভেদ ইসলাম আকো বদরদিন আজমলৰ সন্মুখত জাভেদ ইসলামৰ এই যুঁজ 2021ত মানকাছৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি অৱশ্যে পৰাজিত হৈছিল 2011ত নিৰ্দলীয় বিধায়ক হিচাপে নিৰ্বাচিত হৈ অহা এগৰাকী অগপৰ নেতা মানকাছৰৰ প্ৰাক্তন বিধায়ক জাভেদ ইসলামক এবাৰ অসম গণ পৰিষদে ধুবুৰীৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছে ধুবুৰীৰ যুঁজ সন্মুখত বদরদিন আজমল লগতে কংগ্ৰেছৰ সম্ভৱত ৰকিবুল হুছেইন থাকিব এই ধৰণে তিনিকুণীয়া যুঁজ এখন ধুবুৰীত দেখা যাব বদরদিন আজমলৰ হাতত অৱশ্যে ইয়াৰ পূৰ্বে পৰাস্ত হৈছে জাভেদ ইসলাম মানকাছৰৰ পূৰ্বৰ বিধায়কগৰাকী অগপয় এইবাৰ জাভেদ ইসলামক টিকট দিছে এইবাৰ জাভেদ ইসলামক নিৰ্বাচনী যুঁজত অৱতীৰ্ণ কৰোৱাইছে ধুবুৰী সমষ্টিৰ পৰা আৰু প্ৰাৰ্থিত্ব পোৱাৰ পিছত ফণীভূষণ চৌধুৰীয়ে প্ৰতিক্ৰিয়া দিলে মোৰ নিৰ্বাচন খেলাৰ ইচ্ছা নাছিল যদিও নেতৃত্বৰ অনুৰোধ সুৰক্ষা কৰি নিৰ্বাচন খেলাৰ সিদ্ধান্ত লৈছোঁ অৱশ্যে ফণীভূষণ চৌধুৰীয়ে নিজে স্পষ্ট কৰি দিছিল যে তেওঁ এই নিৰ্বাচনত তেওঁৰ মন নাই তেওঁ অনিচ্ছা কিন্তু অৱশেষত তেওঁ নিজে প্ৰতিক্ৰিয়া দিলে যে মোৰ নিৰ্বাচন খেলাৰ ইচ্ছা নাছিল যদিও নেতৃত্বৰ অনুৰোধ সুৰক্ষা কৰি নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে মই জয়ী হলে বঙাইগাঁওবাসী ৰাইজে মোক সদায় কাষতে পাব বুলিও মন্তব্য কৰিছে ফণীভূষণ চৌধুৰীয়ে সাংসদ হলেও সুভাষৰ দোকানত চাহ খামেই বুলি ক'লে তামোল খাম আড্ডাও দিম ই ৰিক্সাত উঠিমেই বুলি মন্তব্য ফণীভূষণ চৌধুৰীয়ে ৰাজ্য লোকসভাত যাওঁ ৰাজ্যসভাত যাওঁ বা দিল্লীত যাওঁ কিন্তু মই বঙাইগাঁও সমষ্টিবাসী ৰাইজ বা অসমৰ জনসাধাৰণৰ প্ৰতি যিটো দায়িত্ব কৰ্তব্য মই এগৰাকী প্ৰতিনিধি জনপ্ৰতিনিধি হিচাপে সেই দায়িত্বখিনি মই পালন কৰি যাম আপোনালোকে আৰু ভৱিষ্যতে দেখা পাব আপোনালোকে যে মই লোকসভালৈকে নিৰ্বাচিত হৈ গ'লেও লোকসভালৈ নিৰ্বাচিত হৈ গ'লেও আজিৰ দিনটোত মই বঙাইগাঁও সমষ্টিবাসী ৰাইজে মোক যে ধৰণে ওচৰৰ পৰা পাই আছে তেতিয়া পাব মোৰ কোনো ধৰণৰ পাৰ্থক্য আপোনালোকে লক্ষ্য নকৰিব বৰপেটা লোকসভা সমষ্টিত 19 লাখ ভোটাৰ আছে এই 19 লাখ ভোটাৰৰ জনসংখ্যাৰ যদি বিন্যাসটো যদি চাবলৈ যোৱা যায় যে তাত হিন্দু ভোটাৰ 12 লাখতকৈ অধিক আছে আনহাতে মাইনৰিটি ভোটাৰ 7 লাখতকৈ কিছু বেছি আছে গতিকে আগৰ যদি আমি ইয়াৰ আগতে তাৰমানে সমষ্টি পুনৰ্নিৰ্ধাৰণ হোৱাৰ আগমুহূৰ্তলৈকে যদি আমি যাওঁ তেতিয়া আচলতে বৰপেটা লোকসভা সমষ্টিৰ জনবিন্যাসটো তাৰ উপজিত আছিল কিন্তু এইবাৰ তাৰ উপজিত হৈছে আগৰ পূৰ্বৰ তুলনাত এইবাৰ তাৰ পূৰ্বৰ বৰপেটা লোকসভা সমষ্টিৰ জনবিন্যাস আৰু এইবাৰৰ জনবিন্যাসটো সম্পূৰ্ণ ওলোটা হৈ গৈছে গতিকে ইয়াত তাৰমানে কংগ্ৰেছ জিকিব বুলি কংগ্ৰেছ জিকিব পৰা তাৰ পৰিৱেশ পৰিস্থিতি আছে বুলি মই নাভাবোঁ তাৰ বঙাইগাঁও লোকসভা সমষ্টিটো অসম গণ পৰিষদৰ দখলত আছে 8 বাৰ তাত আমি জিকিছোঁ এতিয়া অসমৰ 126টা লোক বিধানসভা সমষ্টি আছে অসম গণ পৰিষদৰ 1985 চনত জন্মগ্ৰহণ কৰিছিল জন্ম লৈছিল প্ৰতিষ্ঠা হৈছিল এতিয়া 1985 চনৰ পৰা আজিৰ দিনলৈকে যিমান নিৰ্বাচন হৈছে 8টা নিৰ্বাচন হৈছে 8টা নিৰ্বাচনত অসম গণ পৰিষদ দলে তাৰ পৰা প্ৰতিনিধিত্ব কৰিছে আৰু অসম গণ পৰিষদ দলে প্ৰতিবাৰে নিৰ্বাচিত হৈছে তাৰমানে 126টাৰ ভিতৰত যদি আমি যদি এটা বিশ্লেষণ কৰোঁ তেতিয়াহ'লে দেখিবলৈ পাম যে অকল অসম গণ পৰিষদ দলৰ কাৰণে অকল বঙাইগাঁও সমষ্টিতে প্ৰতিটো নিৰ্বাচনতে জয়ী হৈ আছে বা প্ৰতিটো নিৰ্বাচনতে দখল কৰিবলৈ সক্ষম হৈছে গতিকে সেই সমষ্টিটো অসম গণ পৰিষদ দলে এৰি দিব বুলি মই নাভাবোঁ ইয়াত আমি বাই ইলেকশ্যন যিটো হ'ব উপ নিৰ্বাচন যদি হয় যদি মই জিকি যাওঁ মই কথাটো কৈছোঁ যে তেতিয়াহ'লে বঙাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থীগৰাকী অসম গণ পৰিষদ দলৰ পৰাই হ'ব এইটো নিশ্চিত নেতৃত্বই অনুভৱ কৰিছে যে বৰপেটা লোকসভা সমষ্টিত মই নিৰ্বাচিত নিৰ্বাচনত অৱতীৰ্ণ হ'লেহে বৰপেটা লোকসভা সমষ্টিটোত আমি জিকাটো পূৰ্ণ সম্ভাৱনা আছে বুলি দলীয় নেতৃত্বই অনুভৱ কৰিছে আৰু সেইমতেই মোক তেওঁলোকে অনুৰোধ কৰিছিল আৰু সেইমতে মই আছোঁ তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰি অসম গণ পৰিষদ দলৰ ভৱিষ্যত উজ্জ্বল হওক তাকে কামনা কৰিছোঁ আৰু সেইমতেই মই আচলতে নিৰ্বাচনত যোৱা ৰাতি যোৱা নিশা মই নিৰ্বাচন অৱতীৰ্ণ হ'ম বুলি মই সিদ্ধান্ত লৈছোঁ ছাৰ প্ৰথম কথাটো ক'বলৈ গ'লে যোৱাবাৰ মই 18 দিনত ইলেকশ্যন খেলিছিলোঁ আৰু 9খন সমষ্টি মোৰ ইমান জনাজাত নাছিল আৰু সুপৰিকল্পিতভাৱে আমি নামিব পৰা নাছিলোঁ যোৱাবাৰ আৰু তাৰ বাতাৱৰণ যিটো হাৱা আছিল বিশেষকৈ আমাৰ ধুবুৰী লোকসভাত অগপৰ প্ৰাৰ্থীৰ অনুকূলত ইমান নাছিল এইবাৰ আশা ৰাখিছোঁ যে আমাৰ অগপৰ দলৰ অনুকূলত ৰাইজ আহিছে আজমল ডাঙৰীয়াৰ ইতিমধ্যে মোহ ভাঙিছে প্ৰায় 1-1.5 বছৰ আগত তেখেতৰ যিটো অস্তিত্ব আছিল আগত সেইটো প্ৰায় নাইকিয়া হৈছে ৰাইজৰ মাজত ৰাইজে আমাক জনাইছে আমি ভালকৈ অৱগত আৰু কংগ্ৰেছ পাৰ্টীৰ যিজন কোন হ'ব মই নাজানো
কিন্তু মোৰ বিশ্বাস যে কংগ্রেসের যেখানে উত্থান হয়েছিল দুমাহ তিন মাহ আগলৈকে এটা কংগ্রেস অস্তিত্বহীন হয়ে গেল বিশেষকৈ মুসলিম সমাজত এই সুবিধাটো আমি পাম আর আজমল ডাঙরিয়ার যে এন্টি ইনকাম্বেন্সি ভোট এই প্রায় 80% 90% ভোট আমার ফলে আহিব ইতিমধ্যে আমার রাইজ সরকারমুখী হয়েছে উন্নয়নমুখী হয়েছে এটা বাস্তব চিন্তা করে আছে বর্তমান আর ভবিষ্যৎ চিন্তা করে আছে গতি আমি পূর্ণ আশাবাদী যে আমার বরপেটা আর ধুবুরী অগপর দলের অনুকূলত আহিব আমি প্রায় নিশ্চিত হয়েছো আমি আশাবাদী যে আমি এবার নিশ্চিত হবে আমি দুখন সিটে আমি রিকভারি করব পারিম বলে আমার সরকার উন্নয়নের ক্ষেত্রে কোনো ভেদাভেদ করা নাই আর হিতাধিকারীর ক্ষেত্রে আমার যোরহাটত যে সুবিধা পাইছে দিসপুর সমষ্টিত যে সুবিধা পাইছে ঠিক তে মানকাসর সমষ্টিতো সুবিধা পাইছে ধুবুরীতো সুবিধা পাইছে একে সুবিধা পাইছে জলেশ্বরতো একে সুবিধা পাইছে গতি সকল রাইজ এটা উপলব্ধি করেছে যে উন্নয়নের ক্ষেত্রে দেখা যায় যে কংগ্রেস আমলের 15 বছর বিশেষকৈ তাতকে বহুত বেশি কাম হয়ে আছে উন্নয়নের জোয়ার উঠিছে রাইজর মাজত উৎসাহ উদ্দীপনা হয়েছে গতি এই ক্ষেত্রে মোক নিজেই যাবার মানে যে আঁকোয়ালি লবলে বিচারিছিল এইবার রাইজ আর বিভিন্ন ক্ষেত্রে দেখা যায় যে কংগ্রেস লিডারে হোক বা AIDF লিডারে হোক রাইজ হোক মোকেই যে আঁকোয়াই লব এনেকা যেন উপলব্ধি করে আছে ইতিমধ্যে আমি গম পাইছো আর আশা রাখিছো যে রাজনীতির ক্ষেত্রে এইবার লোকসভা নির্বাচনের পিছত এক পরিবর্তন আহিব আর এক নতুনত্ব আহিব এক কলঙ্কিত অধ্যায়ের পরিবর্তে একটা ভাল পরিবেশ সৃষ্টি হবে বহু জল্পনা কল্পনা অন্তত অবশেষত যেহেতু বৰপেটা সমষ্টিৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী ঘোষণা হৈছে আৰু যিহেতু বিধায়ক ফণীভূষণ চৌধুৰীয়ে প্ৰাৰ্থিত্ব লাভ কৰিছে আৰু ফণীভূষণ চৌধুৰীয়ে যিহেতু পূৰ্বতে সদায় দেখিবলৈ পোৱা যায় যে MLA হোষ্টেলৰ যিবোৰ আচলতে দোকান আছে সেই দোকানত অহা দেখিবলৈ পোৱা যায় ঠিক একেদৰে আজিও তেওঁ সংবাদ মাধ্যমৰ আগত কৈছে যে তেওঁ MP হ'লেও তেওঁ সেই যি সুভাষৰ দোকান বা আন যি দোকান আছে সেই দোকানসমূহত আহিব আৰু এই মুহূৰ্তত দেখিছে আপুনি প্ৰাৰ্থিত্ব লাভ কৰা অৰ্থাৎ প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ পিছতে এই মুহূৰ্তত সুভাষৰ দোকানত আহি উপস্থিত হৈছে এই ফণীভূষণ চৌধুৰী ডাঙৰীয়া আৰু তেখেতৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ বহুত বহুত শুভেচ্ছা ধন্যবাদ আজিও আপুনি পূৰ্বৰ দৰে আজিও আহিছে সেই দোকানলৈ সুভাষৰ দোকানত আপুনি এটা কথা কৈছে যে MP হ'লেও সুভাষৰ দোকানত আহিম আজিও সেই সুভাষৰ দোকানত আহিছে আনকেইখন দোকানটো আহিছে নাই নাই মই ইয়াৰ দোকানৰ লগত সুভাষৰ দোকানত ইয়াতে বাকী কেইবাখনো তাৰমানে 5-6খন দোকান আছে গতিকে এই দোকানবিলাকৰ লগত মোৰ তাৰমানে যোৱা ভালে আজি প্ৰায় 7-8 বছৰ এওঁলোকৰ লগত মোৰ তাৰমানে হেৰি সম্পৰ্ক আছে সুখে দুখে এওঁলোকৰ লগত মই আছোঁ আৰু মই ভাবোঁ যে মই যদি বিধায়কো নহওঁ মই ধৰি লওক লোকসভাৰ প্ৰাৰ্থিত্ব পাইছোঁ বৰপেটা সমষ্টিৰ পৰা গতিকে যদি নিৰ্বাচিত হওঁ মই যদি বুলি কৈছোঁ দেই যদি নিৰ্বাচিত হওঁ তেতিয়াহ'লে নিশ্চিতভাৱে মই MP হৈ গ'লেও এওঁলোকৰ লগত মোৰ যিটো সম্পৰ্ক সেই সম্পৰ্ক ছেট নহয় এই সম্পৰ্ক মই বজাই ৰাখিম মই গুৱাহাটীত এওঁলোকৰ লগত মাজে সময়ে যেতিয়াই সময় পাওঁ মই তেওঁলোকৰ লগত আগৰ পূৰ্বৰ যিটো সম্পৰ্ক সেই সম্পৰ্কটো বজাই ৰখাৰ কাৰণে মই চেষ্টা কৰিম বাধ্যবাধকতা থাকিব ৰেষ্ট্ৰিকশ্যন থাকিব MP হোৱাৰ পিছত যিহেতু আপুনি আগত দেখিবলৈ পোৱা আছিল ট্ৰেইনত গৈছিলে অ'টো ৰিক্সাত উঠিছিলে বা ই ৰিক্সাত উঠাও দেখিবলৈ পোৱা গৈছিলে বাধ্যবাধকতা থাকিব তাৰ স্বত্বেও পাৰিবনে এইখিনি কৰিবলৈ নাই নাই আচলতে মই ভাবোঁ যে এইটো মানুহৰ এটা ধাৰণা যে MLA হ'লে ট্ৰেইনত উঠিব নাপায় MP হ'লে ট্ৰেইনত উঠিব নাপায় মোদী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও যথেষ্ট এই ক্ষেত্ৰত MPসকলক যথেষ্ট এনেকুৱা ধৰণৰ কাম কৰা দেখিবলৈ পোৱা যায় নাই নাই মই তাৰমানে মই কথা হৈছোঁ মই MP হ'ম MP হ'লোঁ কিন্তু মোৰ যিটো তাৰমানে মোৰ যিটো দৈনন্দিন জীৱনৰ যিটো চলন ফুৰণ বা দৈনন্দিন যাত্ৰা এই যাত্ৰাটো তাৰমানে MP হ'লোঁ বুলিয়েই মই তাৰমানে বেয়া হাত জন্মিব মই এই কথাটো মই নাভাবোঁ আৰু মোৰ ক্ষেত্ৰত এইটো প্ৰযোজ্য নহ'ব এতিয়া মই MP হ'লোঁ আজি মই ভৰিৰে খোজকাঢ়িছোঁ মই যদি MP হৈ যদি ভৰিৰে খোজ নাকাঢ়ি যদি মই আৰু মূৰেৰে খোজকাঢ়িব পাৰিম নেকি বস্তুটো সেইটোতো মই ভৰিৰে খোজকাঢ়িব লাগিব গতিকে মই ভাবোঁ যে মই যদি MP হওঁ মই পূৰ্বৰ দৰেই মোৰ সকলো তাৰমানে চাল চলন উঠন বহন চব একে থাকিব মানে বিয়া বাৰু আপুনি খাব গৈছিলে যামেই বিয়া বাৰু খাব মই যামেই মই সম্পৰ্ক মই ৰাখিমেই যিমানেই যি নহওক যিমানেই সমালোচনা নহওক যিমানেই মানুহৰ মাজত এইটো আলোচনা বিলোচনা নহওক মই বিয়া খামেই মই বিয়াৰ ঘৰত যামেই আৰু মই তাৰমানে এনেধৰণে দোকানত মই বহিমেই মোৰ সেই পূৰ্বৰ যিটো তাৰমানে হেৰি আছিল সেই বস্তুটো থাকিব
আর এই মুহূর্তে ব্রেকিং নিউজ খন্তেক সময় পিছতে দেশবাসী সম্বোধন করব প্রধানমন্ত্রীয়ে আর খন্তেক সময় কিছু সময় অপেক্ষা দেশবাসী সম্বোধন করব প্রধানমন্ত্রীগী আজি নিশা প্রকাশ পাব পারে কার বিধি কেন্দ্রীয় গৃহ মন্ত্রণালয়ে জারি করব রাজপত্রিত জাননী খন্তেক পিছতে দেশবাসীক উদ্দেশ্যে প্রধানমন্ত্রীয়ে বার্তা দিব গৃহ মন্ত্রণালয় আরক্ষীর ভিডিও কনফারেন্সত প্রতি জেলাক এলার্ট থাকার নির্দেশনা যেহেতু দিয়া হয়েছে 2019 সনের ডিসেম্বর মাহত সংসদে গৃহীত করেছিল কা দেশজুড়ি প্রতিবাদর মাজতে বলবৎ হব কাতো কা আন্দোলনকারীক প্রতিরোধের ব্যাপক সমর সজ্জা সমগ্র দেশত কটকটিয়া নিরাপত্তা ব্যবস্থা গুয়াহাটিতো ব্যাপক নিরাপত্তা ব্যবস্থা দেখা গেছে ইতিমধ্যে আজি কেবাদিনও ধরে গুয়াহাটি মহানগরীত এক প্রকার তাত যথেষ্ট চারিওফালে দেখা গেছে যে আরক্ষী গিজগিজা আছে বা নিরাপত্তারক্ষীর সংখ্যাও বড়াই দিয়া হয়েছে আর খন্তেক সময় পিছতে দেশবাসীক সম্বোধন করব প্রধানমন্ত্রীগীয়ে আজি নিশা প্রকাশ পাব পারে কার বিধি নাগরিকত্ব সংশোধনী আইনের বিধি কার বিধি যিকোনো মুহূর্তে প্রকাশ করা হব বলে কেন্দ্রের ফালের পর স্পষ্ট করে দিয়া হয়েছিল আর নির্বাচনের আগতেই হব বলে কেন্দ্রের ফালের পর স্পষ্ট করে দিয়া হয়েছিল কেন্দ্রের ফালের পর স্পষ্ট আছে ইঙ্গিত আর কেন্দ্রীয় গৃহ মন্ত্রণালয়ে জারি করব রাজপত্রিত জাননী আজি নিশার ভিতরে প্রকাশ পাব পারে কার বিধি খন্তেক পিছতে দেশবাসীক উদ্দেশ্যে প্রধানমন্ত্রীয়ে বার্তা দিব ইফালে গৃহ মন্ত্রণালয় আর আরক্ষীর মাজর যে ভিডিও কনফারেন্স তাক প্রতি জেলা গৃহ মন্ত্রণালয়ের ফালের পর আরক্ষীক প্রতি জেলাতে কটকটিয়া নিরাপত্তা বা হাই এলার্টত থাকার নির্দেশনা দিয়া হয়েছে 2019 ডিসেম্বর সংসদত CAA গৃহীত হয়েছিল 2019 সেইচুয়া সময় সংসদত গৃহীত হয়েছিল CAA যথেষ্ট প্রতিবাদও হয়েছিল শেহতীয়াকৈও যথেষ্টখিনি প্রতিবাদ হয়েছে দেশজুড়ি প্রতিবাদ হয়েছিল সেইচুয়া সময়ত আর তার মাজতে বলবৎ হয়েছিল সংসদত আর এটা দেশজুড়ি প্রতিবাদর মাজতে বা বিরোধিতার মাজতে কার বিধির প্রকাশ করা হব আজি নিশার ভিতরে কার বিধি প্রকাশ করার পূর্ণ সম্ভাবনা আছে আর খন্তেক সময় পিছতে প্রধানমন্ত্রী দেশবাসীক সম্বোধন করব কা আন্দোলনকারী প্রতিরোধের ব্যাপক সমর সজ্জা দেখা গেছে সমগ্র দেশত কটকটিয়া নিরাপত্তা ব্যবস্থা দেখা গেছে যেহেতু 2019 ডিসেম্বর মাহর সেইচুয়া সময় আসলতে দিল্লীকে ধরে বিভিন্ন ঠাই যথেষ্ট অগ্নিগর্ভা হয়ে পড়েছিল পরিস্থিতি আর এই গোটেই আন্দোলন ক্ষেত্র বা আন্দোলনকারী প্রতিরোধের ব্যাপক সমর সজ্জা গুয়াহাটি মহানগরীতো আসলতে দেখা গেছে আজি কিছুদিনের পর গুয়াহাটির ব্যাপক নিরাপত্তা ব্যবস্থা গড়ি তোলা হয়েছে মুখ্যমন্ত্রীয়ে একটা গ্যারান্টি দিছে শেহতীয়াকৈ যে নতুন কোনো মানুষ নাহে এয়া মুখ্যমন্ত্রীর গ্যারান্টি বলে মুখ্যমন্ত্রীগৰাকীয়ে কালি এক ভাষ্য দাঙি ধরেছিল আর এই CAAক লৈ শেহতীয়াকৈ আসুর প্রতিবাদ হয়েছে বা বিরোধীয়েও বিরোধিতা সম্পূর্ণরূপে করে গৈ আছে প্রতিবাদ হয়েছে বা দেশের আন আন প্রান্তর যদি কথা কোয়া যায় CAAৰ বিরুদ্ধে যথেষ্ট একটা যে প্রতিবাদর একটা পরিবেশ আছিল বা বিরুদ্ধাচরণ সে অব্যাহত আছিল তার মাজতে কেন্দ্রই কিন্তু স্পষ্টকৈ ইঙ্গিত দাঙি ধরে দিছিল আর তার লগতে সমগ্র বিশেষকৈ বা আন আন ঠাইত দেশের কা সন্দর্ভত বা কার বিধি প্রকাশ করার লগে উদ্ভব হব পড়া এটা এখন ছবির প্রতি লক্ষ্য রাখি বা উদ্ভব হব পড়া পরিস্থিতির সঙ্গে মোকাবিলা করবরক আরক্ষী বা নিরাপত্তারক্ষীর সংখ্যা আসলে বড়াই দিয়া হয়েছে বা গুয়াহাটিতো শেহতীয়াকৈ দেখা গেছে যে নিরাপত্তারক্ষীয়ে টহল দিছে ব্যারিকেড বিভিন্ন ঠাই ব্যারিকেড দিয়া হয়েছে আর আজি নিশা প্রকাশ পাব পারে কার বিধি কেন্দ্রীয় গৃহ মন্ত্রণালয়ে জারি করব রাজপত্রিত জাননী কেন্দ্রীয় গৃহ মন্ত্রণালয়ে রাজপত্রিত জাননী জারি করব এতালেকে বিধি সম্পর্কে কি থাকিব পারে এই ধরনের কিছু কথা বতরা চলি আছে যদিও স্পষ্টকৈ কোনো এখন ছবি কিন্তু পোহরলে অহা নাই আজি বিধি প্রকাশ করা হব আজি নিশার ভিতরতে কেন্দ্রীয় গৃহ মন্ত্রণালয়ে CAA নাগরিকত্ব সংশোধনী আইনের রাজপত্রিত জাননী জারি করব খন্তেক পিছতে দেশবাসীক উদ্দেশ্যে প্রধানমন্ত্রীয়ে বার্তা দিব আর ইতিমধ্যে গৃহ মন্ত্রণালয় আরক্ষীর সঙ্গে যে ভিডিও কনফারেন্স তা প্রত্যেক জেলাকে এলার্ট থাকবলে কোয়া হয়েছে আমার ডেকা এই মুহূর্তে আমার সঙ্গে সংযুক্ত হয়েছে নিউজ রুমের পর আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকা এই মুহূর্তে বিজু কুমার ডেকা আপনার ওসর আছো যথেষ্ট আসলতে এই মুহূর্তে সম্ভাবনা আছে যে আজি নিশার ভিতরতে কার যে বিধি সেয়া প্রকাশ করা হব হয় গীতাশ্রী 2019 ডিসেম্বরতে আসলতে নাগরিকত্ব সংশোধনীত বিল গৃহীত হয়েছিল আর আইনত পরিণত হয়েছিল রাষ্ট্রপতি অনুমোদন জানাইছিল আর এই CAAখন আসলতে তার যে নীতি নিরূপণ সেইখানে করা হওয়া নাছিল বা ইমপ্লিমেন্ট হওয়া নাছিল সেই বিষয়ক লোপে চর্চা চলি আছিল আর কিছু মুহূর্তের পাছত অর্থাৎ 5:30 বাজাত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে সমগ্র দেশবাসীক সম্বোধন করব আর এই
তেওঁ কি বিষয়ত লৈ পেলাই সম্বোধন কৰিব সমগ্ৰ দেশক, সেইটো চৰ্চা হৈছে। আৰু সেই চৰ্চাত এইবোৰ চৰ্চা হৈছে যে কা বিধি বলবৎ কৰাৰ সন্দৰ্ভতে খুব সম্ভৱতঃ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 5:30 বজাত কিছু মুহূৰ্তৰ পাছত 5:30 বজাত দেশবাসীক সম্বোধন কৰিব। কিন্তু সমগ্ৰ ৰাজ্যত যি কা বিষয় লৈ পেলাই, কা আন্দোলনৰ বিষয়ক লৈ পেলাই যি উত্তাল প্ৰতিবাদৰ সূচনা হৈছিল, পৰৱৰ্তী সময়ত সেই আন্দোলন নিস্তেজ হোৱা দেখা গৈছিল। আৰু শেষত কা যেতিয়া এতিয়া ইমপ্লিমেণ্ট হ'বলৈ গৈ আছে, এনে সন্ধিখনত সমগ্ৰ ৰাজ্যত বিশেষ নিৰাপত্তা ব্যৱস্থাও ইতিমধ্যে কৰা হৈছে। আৰু অসম আৰক্ষী সঞ্চালক প্ৰধানৰ তৰফৰ পৰা ৰাজ্যৰ আটাইকেইগৰাকী জিলা আৰক্ষী অধীক্ষক বা যিসমূহ বেটেলিয়ন আছে আৰক্ষী বেটেলিয়ন, তেওঁলোকক খষ্টম হৈ থাকিবলৈ কোৱা হৈছে, যাতে অৰ্থাৎ আৰক্ষী নিৰাপত্তাৰক্ষীৰ যি তেওঁলোকে এলাৰ্ট হৈ আছে এই মুহূৰ্ততো যথেষ্ট। আচলতে আৰক্ষী নিৰাপত্তাৰক্ষী বিভিন্ন ঠাই, বিশেষকৈ গুৱাহাটী মহানগৰীৰ কথা যদি আমি কওঁ, মোতায়ন কৰি থোৱা আছে বা বেৰিকেড ঠাই ঠাই দি থোৱা আছে। এতিয়া বিজু কুমাৰ ডেকা মুখ্যমন্ত্ৰীগৰাকীয়ে শেহতীয়াকৈ এটা মন্তব্য কৰিছিলে যে গেৰাণ্টি দিছে মুখ্যমন্ত্ৰীৰ, সেয়া গেৰাণ্টি যে নতুন মানুহ আৰু কোনো নাহে, কিন্তু তাৰ মাজতে আচৰে প্ৰতিবাদ কৰি আছে বা বিৰোধীৰ সেয়া এটা বিৰুদ্ধাচৰণ, তেওঁলোকে কা মানি নলয় বুলি স্পষ্ট কৰি ৰাখিছে তেওঁলোকৰ স্থিতি। আৰু আনহাতে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এটা কথাও কৈছিলে, যদি কা বেয়া তেনেহ'লে সেয়া উচ্চতম ন্যায়ালয়ে ক'ব। হয়, গোটেই বিষয়টো ইতিমধ্যে আচলতে নাগৰিকত্ব সংশোধনী আইনত পৰিণত হৈছে, আইনখন আইনত পৰিণত হৈছে। কেবৰ বিৰুদ্ধে তেওঁ অসমত ব্যাপক আন্দোলনৰ সূচনা হৈছিল বা বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিছিল। কিন্তু দেখা গ'ল যে আন্দোলনৰ স্বৰূপবিলাক কেনেধৰণৰ, অসমবাসী ৰাইজে ইতিমধ্যে দেখিলে যে কেবৰ আন্দোলনৰ পৰৱৰ্তী পাছত কা হ'ল, কা হোৱাৰ পাছত একাংশ সেই প্ৰতিবাদ কৰা লোকেই গৈ ৰাজনৈতিক মুনাফা আদায়ৰ বাবে বিভিন্ন দল গঠন কৰিল বা বিভিন্নজনে বিভিন্ন দলত যোগদান কৰি ৰাজনৈতিক সুৰক্ষা বা ৰাজনৈতিক লাভালাভ তেওঁলোকে নিজৰ হাতৰ মুঠিলৈকে নিলে। ইয়াৰ পাছত অসমবাসী আচলতে কাৰ নেতৃত্বত আন্দোলনত জঁপিয়াই পৰিব, আচলতে আৱেগ সৰ্বস্ব অসমীয়া জাতিৰ আৱেগৰ পৰিৱৰ্তে বিবেকক প্ৰাধান্য দিয়াৰ ক্ষেত্ৰত অসমবাসী ৰাইজ ইতিমধ্যে সজাগ হৈছে আৰু সচেতন হৈছে। আচলতে কাখনে অসমৰ বিপৰীতে, অসমৰ বিৰুদ্ধে কেনেধৰণৰ এক পন্থা আহিব বা কা কিমান অহিতকৰ অসমীয়াৰ বাবে বা অসমীয়া সমাজৰ বাবে, সেইখিনি ৰাইজে অৱগত হৈছে ডেফিনেটলি। আৰু আগৰ সেই দিন নাই যে কাৰোবাৰ পৰোচনাত পৰি কোনোবাই আন্দোলন কৰিব আৰু কোনোবাই ৰাজনৈতিক মুনাফা আদায় কৰিব। এনে প্ৰেক্ষাপটত অসমবাসী ৰাইজ সজাগ আৰু সচেতন হৈছে। আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও বিভিন্ন সময়ত ৰাইজক সজাগ আৰু সচেতন হ'বলৈ আহ্বান জনাইছে। আচলতে কোনো কাৰণত 2014ৰ 31 ডিচেম্বৰ পাছত অহা লোক অসমতেই হওক বা দেশৰ বিভিন্ন প্ৰান্ততে হওক, তেওঁলোকক সংস্থাপিত কৰা নহ'ব বা নাগৰিকত্ব প্ৰদান কৰা নহ'ব। আৰু এই কথাও কোৱা হৈছে যে অসমত বিদেশৰ পৰা আহি কোনো লোকক ইয়াত সংস্থাপিত কৰা নতুন মানুহ কোনো নাহে বুলি মুখ্যমন্ত্ৰীয়ে গেৰাণ্টি দিছে। বিজু কুমাৰ ডেকা, খন্তেক সময় পিছতে, মাজত আৰু কিছু সময় আছে, প্ৰধানমন্ত্ৰীগৰাকীয়ে যিহেতু দেশবাসী সম্বোধন কৰিব, কা সম্পৰ্কীয় কিবা কথা থাকিব পাৰে নেকি, কি অনুমান কৰিব পৰা যায়? হয়, 5:30 বজাৰ লগে লগে আৰু 15টা মিনিট আছে, আৰু 15 মিনিটৰ পাছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক সম্বোধন কৰিব। আৰু চৰ্চা চলিছে যে কা বলবৎ বা বিধি বলবৎ হোৱাৰ বিষয়ক লৈ পেলাই খুব সম্ভৱতঃ তেওঁ দেশবাসীক সম্বোধন কৰিব। কিন্তু আচলতে তেওঁ এই বিষয়ক লৈ পেলাই চৰ্চা কৰিব বা সম্বোধন কৰিবনে নাই কৈ দিব পৰা অৱস্থাত নাই। কিন্তু 5:30 বজালৈকে আমি অপেক্ষা কৰিব লাগিব। কিন্তু সমগ্ৰ ৰাজ্যত পূৰ্বৰ যিখিনি আন্দোলন সূচনা হৈছিল, ৰাজহুৱা সা সম্পত্তি ধ্বংস কৰা, নষ্ট কৰা, সেই ধৰণৰ যাতে ঘটনা প্ৰবাহ অসমত পুনৰ কোনো দুষ্কৃতিকাৰীয়ে নকৰে বা আন্দোলনৰ নামত একাংশ দুষ্কৃতিকাৰীয়ে গৈ ৰাজহুৱা সা সম্পত্তি যাতে বিনষ্ট কৰিব নোৱাৰে, তাৰ প্ৰতি লক্ষ্য ৰাখি আচলতে অসমত প্ৰতিখন জিলাত আৰক্ষী অৰ্ধসামৰিক বাহিনীসমূহক সতৰ্ক কৰি ৰখা হৈছে। অসম আৰক্ষী বাহিনী বা কামাণ্ডো বেটেলিয়ন দিছপুৰ জনতা ভৱনৰ সন্মুখত বা নতুন বিধানসভা ভৱনৰ সন্মুখত তেওঁলোকে বিশেষ এক তৎপৰতা গ্ৰহণ কৰিছে। ঠিক একেদৰে ৰাজহুৱা অফিচ বা চৰকাৰী অফিচসমূহৰ, বিশেষ গুৰুত্বপূৰ্ণ অফিচসমূহৰ সন্মুখত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে, যাতে কোনো দুষ্কৃতিকাৰীয়ে আন্দোলনৰ নাম লৈ আহি যাতে প্ৰতিবাদ সাব্যস্ত কৰাৰ নামত ৰাজহুৱা সা সম্পত্তি ধ্বংস কৰিব নোৱাৰে। নিশ্চয়কৈ বিজু, আছুৰ ফালৰ পৰা এই মুহূৰ্তত কিবা তেনেকুৱা প্ৰতিক্ৰিয়া, বিশেষকৈ আছুৱে প্ৰতিবাদ কৰি গৈছে, তেনেকুৱা কিবা বিশেষ প্ৰতিক্ৰিয়া লাভ কৰিছে নেকি? হয়, বিগত যি প্ৰতিবাদ সাব্যস্ত হৈছিল কেবৰ সময়ত বা তাৰ পাছত কা আন্দোলনৰ সময়ত, এই সময়ছোৱাটো আছুৱে বিশেষ ভূমিকা গ্ৰহণ কৰিছিল আন্দোলনটো কেনেদৰে আগবঢ়াই নিব। আৰু আন্দোলনটো হিংসাত্মক হোৱাৰ সলনি
অহিংস আন্দোলনৰ প্ৰতি আছো বিশেষভাৱে তেওঁলোকে চিন্তা চৰ্চা কৰি আগবঢ়াই নিছিল, কিন্তু একাংশ দুষ্কৃতিকাৰীয়ে ৰাজহুৱা সা সম্পত্তি বিনষ্ট কৰা দেখা গৈছিল। গোটেই গুৱাহাটী যেনেধৰণে জাপানৰ প্ৰধানমন্ত্ৰীৰ আগমনৰ প্ৰাক্ষণত সজাই পৰি তোলা হৈছিল, সেইখিনিক কিন্তু ধ্বংস কৰি ধ্বংসস্তূপত পৰিণত কৰা। 2019ৰ ডিচেম্বৰ মাহত তেনেকুৱা ধৰণৰ এটা সময়ৰে আচলতে অসম পাৰ হৈছে বা গুৱাহাটীত কি ধৰণৰ এটা ধ্বংসলীলা হৈছিলে নিশ্চয়কৈ সেয়া দৰ্শকৰ মনত আছে। এই মুহূৰ্তত আচলতে লক্ষণীয় হ'ব প্ৰধানমন্ত্ৰীয়ে কি ধৰণে বা কি বিষয়বোৰৰ ওপৰত সম্বোধন কৰে, আৰু লগতে আটাইতকৈ ডাঙৰ খবৰ এই মুহূৰ্তত যে কাৰ বিধিত কি থাকিব পাৰে বা কাৰ বিধি আজি প্ৰকাশ কৰিব কেন্দ্ৰীয় চৰকাৰে বা কেন্দ্ৰৰ ফালৰ পৰা। ধন্যবাদ বিজু কুমাৰ ডেকা, আমাক এইখিনি আপডেট আপুনি জনালে। কিন্তু এই মুহূৰ্তত আন কিছু প্ৰতিক্ৰিয়া, কা বলবৎকৰণ সন্দৰ্ভত বিধায়ক অখিল গগৈয়ে কিছু প্ৰতিক্ৰিয়া দিছে, আমি অখিল গগৈৰ প্ৰতিক্ৰিয়া আগবঢ়াম। পাছতে খন্তেক সময়ৰ পাছতে নাগৰিকত্ব সংশোধনী আইন বলবৎ হ'ব, ইতিমধ্যে নেশ্যনেল টিভিবিলাকতো বলবৎ হ'ব পাৰে বুলি নিউজ আহিছে, এইমাত্ৰ বলবৎ হ'ব বুলি খবৰ পাইছোঁ। গতিকে মোৰ একমাত্ৰ প্ৰথম আৰু একমাত্ৰ প্ৰতিক্ৰিয়াটো হ'ল ৰাজপথলৈ ওলাই আহক, ৰাইজে প্ৰতিবাদ কৰক, প্ৰতিবাদ আৰু প্ৰতিবাদ। কি প্ৰতিবাদ? সৰ্বাত্মক প্ৰতিবাদ। কেনে প্ৰতিবাদ? শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিক প্ৰতিবাদ। সৰ্বাত্মক প্ৰতিবাদৰ কাৰণে ৰাজপথলৈ ওলাই আহক। কা বলবৎ কৰিলে অসমীয়া জাতি ধ্বংস হৈ যাব। অসমত অতি কমেও লগে লগে 15-20 লাখ মানুহে, মানে কা বলবৎ হোৱাৰ লগে লগে, যেতিয়া কা বলবৎ হ'ব হৈ যোৱাৰ লগে লগে তেওঁলোকে যেতিয়া জাননী, মানে কি কয়, নাগৰিকত্বৰ কাৰণে এপ্লিকেশ্যন বিচাৰিব আৰু এপ্লিকেশ্যন কিবা এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত বিচাৰিব, আৰু সেই সময়ৰ ভিতৰতে মানুহবিলাকে এপ্লিকেশ্যন দিব আৰু তাৰ কেইদিনমানৰ পিছতে নিশ্চয় তেওঁলোকে নাগৰিকত্ব পাই যাব। অখিল গগৈৰ প্ৰতিক্ৰিয়া, প্ৰতিবাদ কৰিবলৈ অখিল গগৈ জনাইছে আহ্বান। সময়খিনিত এটা চমু বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টিক। গুৰুত্বপূৰ্ণ আৰু দেশবাসীক প্ৰধানমন্ত্ৰীয়ে সেই টানেল মুকলি কৰি দিয়াৰ পিছতে ভাৰতীয় সৈন্যৰ কাৰণে ষ্ট্ৰেটেজিকেলি অতি গুৰুত্বপূৰ্ণ এক ব্যৱস্থা মজুত থাকিব, যি ব্যৱস্থা ব্যৱহাৰ কৰি অতন্দ্ৰ পহৰীৰ দৰে যি ভাৰতীয় সেনাই ভাৰত সীমান্তক অৰুণাচল প্ৰান্তত সুৰক্ষা দি আছে, এই সুৰক্ষাৰ শক্তি বৃদ্ধি পাব। গতিকে ৰঙাচীনে এই মুহূৰ্তত 1962 চনৰ পৰা পিছত বহু পানী ব্ৰহ্মপুত্ৰৰ মাজেদি বৈ গৈছে। ৰঙাচীনে 1962 চনৰ সদৃশ পৰিকল্পনা কৰাটো এতিয়া সপোনৰো অগোচৰ হৈ পৰিব। বিভিন্ন সময়ত খবৰ আহে যদিও প্ৰযুক্তিৰ দিশৰ পৰা বহু দূৰ আগবাঢ়ি গৈছে ৰঙাচীনৰ সেনাবাহিনী, কিন্তু চীনৰ সেনাৰ যি মৰাল, সেই মৰাল ভাৰতীয় সেনাৰ সৈতে কম্পেয়াৰে নহয়। কিছু বছৰ আগতে, এবছৰৰ আগতে সমুখ সমৰ লিপ্ত হৈছিল চীনা সেনা, তেওঁলোকে অনধিকৃতভাৱে ভাৰতৰ সীমান্ত পাৰ কৰি ভাৰতবৰ্ষত প্ৰৱেশ কৰিছিল, কিন্তু ভাৰতীয় সেনাই প্ৰত্যাহ্বান জনালে, প্ৰতিহত কৰিলে, মেন টু মেন ফাইট হ'ল আৰু সেই চীনা সেনাৰ যি অভিসন্ধি, সেই অভিসন্ধি সফল হ'ব নোৱাৰিলে। গতিকে এনেধৰণৰ পৰিৱেশত যি সময়ত 70 ৰাষ্ট্ৰই বিভিন্ন সময়ত অৰুণাচলক, চীন দেশে অৰুণাচলক নিজৰ অংশ বুলি দাবী কৰে, বিশেষকৈ পশ্চিম অৰুণাচলৰ 90 বৰ্গ কিলোমিটাৰ অঞ্চল নিজৰ বুলি দাবী কৰে, সেই সময়ত ভাৰতীয় সেনাৰ কাৰণে এই সুৰংগটো যথেষ্ট প্ৰয়োজনীয় হৈ পৰিছিলে। আৰু এতিয়া সুৰংগটো নিৰ্মাণ হৈছে অত্যাধুনিক প্ৰযুক্তিৰে। ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে সুৰংগটো দেশবাসীক অৰ্পণ কৰিব, ফলশ্ৰুতিত আৰু সুৰক্ষিত হৈ পৰিব কেৱল অৰুণাচলেই নহয় সমগ্ৰ ভাৰত। প্ৰিয় দৰ্শক, এই বাতৰি এই শিৰোনাম দখল কৰাৰ কাৰণে এক বিশ্লেষণ আগবঢ়ালোঁ। আপোনালোকেও মন্তব্য আগবঢ়াব পাৰে, আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য কৰিব। আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। সকলো খা খবৰৰ কাৰণে দেশ বিশ্ব ৰাজ্যৰ চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। ধন্যবাদ। ইতিমধ্যে আমাৰ বজাৰ মুকলি হৈছে, অনুৰোধ জনাইছোঁ এতিয়া ধুনীয়াকৈ বজাৰ সমাৰ সকলোৱে কৰিব পাৰিব। আৰু পশ্চিম অঞ্চলৰ শাক পাচলি, একেবাৰে নিৰ্ভেজাল শাক পাচলি আপোনালোকে ক্ৰয় কৰিব পাৰিব। আৰু গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত, আজি নিশা প্ৰকাশ পাব পাৰে কাৰ বিধি। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰিব ৰাজপত্ৰিত জাননী। 2019ৰ ডিচেম্বৰ মাহত সংসদত গৃহীত হৈছিল কা আইনলৈ পৰিণত হৈছিলে। কা আৰু দেশজুৰি প্ৰতিবাদৰ জোৱাৰ উঠিছিলে। দেশজুৰি প্ৰতিবাদৰ মাজতে অসমতো ব্যাপক প্ৰতিবাদে চুই গৈছিল। তাৰ মাজতে বলবৎ হ'বলৈ গৈ আছে কাৰ বিধি, বা কাৰ বিধি প্ৰকাশ কৰা হ'ব
অসমতো কা আন্দোলনকারী প্রতিরোধৰ বাবে ইতিমধ্যে এই বিধি প্রকাশৰ সময়সীমাখিনিতে যথেষ্টখিনি সমৰ সজ্জা পৰিলক্ষিত হৈছে। ইতিমধ্যে গুৱাহাটী মহানগৰীত ঠায়ে ঠায়ে বেৰিকেড বা বিশেষকৈ গুৱাহাটী মহানগৰীৰ চৰকাৰী ডাঙৰ ডাঙৰ কাৰ্যালয়সমূহৰ সন্মুখতো দেখা গৈছে বহুখিনি তাত বেৰিকেড বা নিৰাপত্তাৰ ব্যৱস্থা কৰি তোলা হৈছে। এক প্ৰকাৰ আৰক্ষী নিৰাপত্তাৰক্ষীয়ে বিগত কিছুদিন গিজগিজে আছে গুৱাহাটী মহানগৰী। আৰু আনহাতে প্ৰতিবাদো হৈছে, অসম ছাত্ৰ সন্থায়ো প্ৰতিবাদী কাৰ্যসূচীত বহিছে কাৰ বিৰোধিতাৰে আৰু কা লৈ যি আচলতে কাৰ বিধি কেতিয়া প্ৰকাশ কৰা হ'ব, এইখিনি কথা যদি বিগত সময়ছোৱাত প্ৰশ্ন এটা হৈ ৰৈ গৈছিলে, কিন্তু শেহতীয়াকৈ কেন্দ্ৰৰ ফালৰ পৰা স্পষ্ট কৰি দিয়া হৈছিলে যে যিকোনো সময়তে কাৰ বিধি প্ৰকাশ কৰা হ'ব আৰু আজিয়েই নিশা প্ৰকাশ হ'ব পাৰে কাৰ বিধি। CAA নাগৰিকত্ব সংশোধনী আইন, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলৰ এক্টৰ বিধি আজিয়ে প্ৰকাশ কৰা হ'ব। আৰু কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে ইতিমধ্যে সাজু হৈছে বা কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে যিহেতু বিধি প্ৰকাশৰ বাবে ৰাজপত্ৰিত জাননী জাৰি কৰিব আৰু 2019 চনৰ ডিচেম্বৰ মাহত সংসদে গৃহীত কৰিছিলে CAA ৰাজ্যজুৰি দেশজুৰি ব্যাপক প্ৰতিবাদৰ মাজতে বলবৎ হ'ব কা। অসমতো CAA আন্দোলনকাৰী প্ৰতিৰোধৰ বাবে ব্যাপক সমৰ সজ্জা পৰিলক্ষিত হৈছে। ইতিমধ্যে অখিল গগৈয়ে প্ৰতিক্ৰিয়া দিছে যে খবৰ লাভ কৰিছে নিশ্চিত ৰূপত যে কা বিধি প্ৰকাশ হ'ব আৰু ইয়াৰ লগে লগে প্ৰতিবাদ কৰাৰ হুংকাৰ দিছে অখিল গগৈ। অখিল গগৈ ইয়াৰ পূৰ্বৰ সময়ছোৱাতো কাৰ বিৰোধিতা কৰি আহিছিলে আৰু আনহাতে আছবে প্ৰতিবাদ কৰিছে আৰু কিছু সময় পিছত মাজত আৰু কিছু সময় আছে প্ৰধানমন্ত্ৰীয়ে দেশবাসীক সম্বোধন কৰিব। প্ৰধানমন্ত্ৰীগৰাকীৰ এই সম্বোধনত বা এই ভাষণত কা সম্পৰ্কীয় CAA সম্পৰ্কীয় কিছু কথা নিশ্চয়কৈ থাকিব বুলি অনুমান কৰা হৈছে। দেশবাসীক সম্বোধন কৰিব মাজত আৰু মাত্ৰ কেইটামান মুহূৰ্ত, কিছু সময়ৰ পিছতে দেশবাসীক সম্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনো সন্মুখত আৰু তাৰ মাজতে শেহতীয়াকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে এটা মন্তব্য আগবঢ়াইছিলে যে CAA বিৰোধিতা বৰ্তমান প্ৰতিবাদ কৰি কি লাভ, যেতিয়া প্ৰতিবাদ কৰাৰ কথা আছিলে তেতিয়াই যি কৰিব লাগিছিলে আইন হোৱাৰ সময়ছোৱাতে কৰিব লাগিছিলে। মুখ্যমন্ত্ৰীগৰাকীয়ে সেয়া ভাবিছোঁ, আমি সেই ভাষ্য লৈ আহিম কিছু সময় পিছতে। কিন্তু তাৰ পূৰ্বে অখিল গগৈয়ে প্ৰতিক্ৰিয়া দিছে কাৰ বিধি প্ৰকাশ হোৱা এই খবৰৰ লগে লগে। কি ক'লে অখিল গগৈ এই মুহূৰ্তত আগবঢ়াম। আচলতে খন্তেক সময়ৰ পাছতে নাগৰিকত্ব সংশোধনী আইন বলবৎ হ'ব, ইতিমধ্যে নেশ্যনেল টিভিবিলাকতো বলবৎ হ'ব পাৰে বুলি নিউজ আহিছে, এইমাত্ৰ বলবৎ হ'ব বুলি খবৰ পাইছোঁ। গতিকে মোৰ একমাত্ৰ প্ৰথম আৰু একমাত্ৰ প্ৰতিক্ৰিয়াটো হ'ল ৰাজপথলৈ ওলাই আহক, ৰাইজে প্ৰতিবাদ কৰক, প্ৰতিবাদ প্ৰতিবাদ আৰু প্ৰতিবাদ। কি প্ৰতিবাদ? সৰ্বাত্মক প্ৰতিবাদ। কেনে প্ৰতিবাদ? শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিক প্ৰতিবাদ। সৰ্বাত্মক প্ৰতিবাদৰ কাৰণে ৰাইজ ৰাজপথলৈ ওলাই আহক। কা বলবৎ কৰিলে অসমীয়া জাতি ধ্বংস হৈ যাব। অসমত অতি কমেও লগে লগে 15-20 লাখ মানুহে, মানে কা বলবৎ হোৱাৰ লগে লগে, যেতিয়া কা বলবৎ হ'ব হৈ যোৱাৰ লগে লগে তেওঁলোকে যেতিয়া জাননী, মানে কি কয়, নাগৰিকত্বৰ কাৰণে এপ্লিকেশ্যন বিচাৰিব আৰু এপ্লিকেশ্যন কিবা এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত বিচাৰিব আৰু সেই সময়ৰ ভিতৰতে মানুহবিলাকে এপ্লিকেশ্যন দিব আৰু তাৰ কেইদিনমানৰ পিছতে নিশ্চয় তেওঁলোকে নাগৰিকত্ব পাই যাব। আৰু এয়া অখিল গগৈয়ে যি আশংকা ব্যক্ত কৰিছে, অখিল গগৈয়ে প্ৰতিবাদ কৰিবলৈ, শান্তিপূৰ্ণ গণতান্ত্ৰিক প্ৰতিবাদ কৰি ৰাজপথলৈ ওলাই আহিবলৈ বিভিন্নজনক আহ্বান কৰিছে। প্ৰতিক্ৰিয়া এইধৰণে আচলতে বিৰোধীয়ে CAAৰ বিৰুদ্ধে প্ৰতিবাদ কৰি গৈছে, আচুৰ প্ৰতিবাদ হৈছে। কিন্তু তাৰ মাজতে শেহতীয়াকৈ গৃহ মন্ত্ৰণালয় আৰু আৰক্ষীৰ মাজত যি ভিডিঅ' কনফাৰেন্সিঙত কিছু কথা বতৰা হৈছে, স্পষ্টকৈ গৃহ মন্ত্ৰণালয়ৰ ফালৰ পৰা, গৃহ বিভাগৰ ফালৰ পৰা আৰক্ষীক নিৰ্দেশনা দিয়া হৈছে, এলাৰ্টত থাকিবলৈ কোৱা হৈছে, হাই এলাৰ্টত থাকিবলৈ কোৱা হৈছে আৰু ঠায়ে ঠায়ে বেৰিকেড দিয়া হৈছে, ঠায়ে ঠায়ে বেৰিকেড দেখা গৈছে। বিশেষকৈ গুৱাহাটী মহানগৰীত ৰাজধানীৰ আশে পাশে বেৰিকেড দিয়া গৈছে, বিভিন্ন কাৰ্যালয়ৰ সন্মুখত বেৰিকেড দিয়া দেখা গৈছে আৰু কেইবাটাও বেটালিয়ন বা আৰক্ষী নিৰাপত্তাৰক্ষী কামাণ্ড বাহিনী এক প্ৰকাৰ গুৱাহাটী মহানগৰীত গিজগিজে আছে। 2019 সময়ছোৱা ডিচেম্বৰ মাহত সেয়া কা আইনলৈ পৰিণত, কেব আছিল, কেব আইনলৈ পৰিণত হৈ কা হোৱাৰ সেই সময়ছোৱাখিনিত কেনেকুৱা ধৰণৰ এটা প্ৰতিবাদ হৈছিলে, সমগ্ৰ দেশজুৰি ব্যাপক প্ৰতিবাদ হৈছিলে, বিভিন্ন ঠাইত প্ৰতিবাদ হৈছিলে, দিল্লী আদি ঠাইত যথেষ্ট প্ৰতিবাদে জোৰদাৰ ৰূপ লৈছিলে আৰু গুৱাহাটীৰ কথা যদি কোৱা যায় বা অসমৰ ইমূৰৰ পৰা সিমূৰলৈ CAA বিৰোধী আন্দোলন হৈছিলে। কিন্তু তেতিয়াৰ ধৰণৰ যি এটা পৰিৱেশ হৈছিলে, এই বিধি প্ৰকাশৰ সময়ছোৱাখিনি যাতে অনাকাংক্ষিত কোনো পৰিস্থিতিৰ উদ্ভৱ নহয় তাৰ বাবে বহু পূৰ্বৰে পৰা যিহেতু কেন্দ্ৰৰ ফালৰ পৰা, দিল্লীৰ ফালৰ পৰা ইংগিত স্পষ্ট কৰি দিয়া হৈছিলে যে CAAৰ নিশা, আজি নিশা, এতিয়া এই মুহূৰ্তৰ খবৰ যে নিশা বিধি প্ৰকাশ হ'ব, কাৰ বিধি প্ৰকাশ হ'ব বুলি এক প্ৰকাৰ দিল্লীৰ পৰা স্পষ্টকৈ ইংগিত দিয়া হৈছিলে আৰু দেশজুৰি এক প্ৰকাৰ আৰক্ষী নিৰাপত্তাৰক্ষীৰ সমৰ সজ্জা বা আৰক্ষী নিৰাপত্তাৰক্ষী এলাৰ্টত আছে
আৰু এক প্ৰকাৰ সাজু হৈ আছে যিকোনো অনাকাংক্ষিত পৰিস্থিতিৰ হৈতা মোকাবিলা কৰিব পৰাকৈ, কিয়নো ইয়াৰ পূৰ্বৰ সময়ছোৱাত প্ৰতিবাদে যথেষ্ট হিংসাত্মক ৰূপ লৈছিল। প্রকাশ পাব প্রদেশ কংগ্রেসের প্রার্থী তালিকাখন। আজি সন্ধিয়া 6 বজার পর আরম্ভ হবলগিয়া কংগ্রেসের কেন্দ্রীয় নির্বাচন কমিটির বৈঠকতেই চূড়ান্ত হব অসমৰ কংগ্রেসের প্রার্থী তালিকা। এই বৈঠক দুপর নিশালৈকে হওয়ার সম্ভাবনা আছে, বৈঠক হয়তো দুপর নিশালৈকে চলিব, ফলত কাইলৈহে প্রার্থী তালিকা ঘোষণা করার আছে সম্ভাবনা। এই বৈঠক উপস্থিত থাকিব ভূপেন বরা, দেবব্রত শইকীয়া বিরোধী দলপতিগী আর প্রদেশ কংগ্রেসের সভাপতিগী, আর দিল্লীত বাহর পাতি আছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা, দেবব্রত শইকীয়াও দিল্লীতে বাহর পাতি আছে। 13+1 যেহেতু 14খন আসন লোকসভার 13+1 ফর্মুলারে প্রার্থী তালিকা ঘোষণা করবলে সাজু হয়েছে কংগ্রেস। 13খনত কংগ্রেসে নিজে খেলিব বা নিজের প্রার্থী থাকিব, 13খনত কংগ্রেসের আর এখন আসন অজাপক অসম জাতীয় পরিষদক এড়ি দিয়ার সম্পূর্ণ সম্ভাবনা আছে। এই ফর্মুলারেই আসলে আগবাড়িছে। রাষ্ট্রীয় আন আন দলের সঙ্গে কি সিদ্ধান্ত হব সেয়া কেন্দ্র লব বলে ইতিমধ্যে বা কেন্দ্রীয় স্তর সেই ধরনের সিদ্ধান্তই অসমতো প্রভাব পেলাব বলে স্পষ্ট করে ইঙ্গিত দিয়েছে, বহুবার সেই ধরনের ইঙ্গিত দিছে ভূপেন বরাই। আর 13+1 ফর্মুলা অনুসরি বিরোধী লৈ এখন আসন এড়ি 13খনত প্রার্থী দিবলে এক প্রকার কংগ্রেস সাজু হয়েছে। আর ডিব্রুগড়ের বাইরে আটাইকটা সমষ্টিতে প্রার্থী দিবলে সাজু হয়েছে কংগ্রেস, নামও চর্চাত আছে, কিন্তু কোনটো সমষ্টিত কোনগী প্রার্থীক যুঁজত অবতীর্ণ করব। আজি সন্ধ্যা 6 বজা দিল্লীত অনুষ্ঠিত হবলগীয়া এই বৈঠকতে শিলমোহর লাগিব অসমের এই 13জনীয় কংগ্রেসের প্রার্থী তালিকাখনত। আজি দিল্লীত অসমৰ প্রার্থী তালিকাক লৈ আলোচনার পিছতে নাম ঘোষণা করার পূর্ণ সম্ভাবনা আছে। আজি নিশা হব পাৰে, নহলে কাইলৈ পুৱা হব পাৰে। আর নিউজ 18 লাভ করেছে কংগ্রেসের সম্ভাব্য প্রার্থী তালিকাখন। তালিকা অনুসরি যোরহাটত আছে দেবব্রত শইকীয়ার নাম, লগতে আছে সুরজ দিহিঙিয়ার নামও। ইফালে কাজিরঙাত রোজলিনা তিরকিয়ে যুঁজত অবতীর্ণ হব পাৰে। ডিফু জয়রাম ইংলেঙে নির্বাচন খেলাটো প্রায় খাতাং হয়ে পড়েছে। নগাঁও গৌরব গগৈ নির্বাচনী যুঁজত অবতীর্ণ হব। ধুবুরীত রকিবুল হুসেইনে নির্বাচন খেলিব। দরং ওদালগুড়িত মাধব রাজবংশীর নাম আছে শীর্ষত। আর ইফালে শিলচরত নরিতা জয় শুক্লাই প্রবল দাবিদার। করিমগঞ্জ জুবের আনম নির্বাচন খেলবলে সাজু হয়েছে। আর সম্ভাব্য প্রার্থী তালিকা এয়া। শোণিতপুরত প্রেমলাল গঞ্জুয়ে কংগ্রেসের হয়ে নির্বাচনী যুঁজত অবতীর্ণ হবলে সাজু হয়েছে। ইফালে গুয়াহাটীত মীরা বরঠাকুর আর ডিজেন শর্মা দুগী ক্যান্ডিডেটর নাম আছে। মীরা বরঠাকুরের কথা যদি কোয়া যায়, ইতিমধ্যে দিল্লীত ইতিমধ্যে গুয়াহাটির রাজপথত ক্যাম্পেইন করবলে আরম্ভ করেছে। বরপেটাত দীপ বায়নে হয়তো নির্বাচন খেলিব পারে, বরপেটা দীপ বায়নের নাম আছে চর্চাত। কোকরাঝাড়ত গর্জন মুসাহারিয়ে নির্বাচনী যুঁজত নামিব পারে। লক্ষিমপুরত উদয় শঙ্কর হাজরিকার নাম আছে চর্চাত। ডিব্রুগড়ত অর্থাৎ 13+1 যে ফর্মুলা সেই অনুসরিয়ে ডিব্রুগড়ত এজেপির প্রার্থী লুরিণজ্যোতি গগৈলে কংগ্রেসে সেইখন আসন এড়ি দিব পারে। কিন্তু লক্ষণীয়ভাবে এই ধরনের তালিকাখন আগবাড়িছে, কিন্তু ইয়ার মাজতে তালিকাখনত কিন্তু বহুখিনি বিতর্করও সূত্রপাত হয়ে আছে। আর ইফালে ফণীভূষণ চৌধুরীর প্রার্থিত্বক লৈ প্রতিক্রিয়া দিছে মুখ্যমন্ত্রীগিয়ে, যেহেতু ফণীভূষণ চৌধুরী যুঁজত নমুয়াইছে অসম গণ পরিষদে। বঙাইগাঁও বিধানসভা সমষ্টিক লৈ 2026ত নতুনক সিদ্ধান্ত হব বলে মুখ্যমন্ত্রীয়ে দিছে স্পষ্ট ইঙ্গিত। বঙাইগাঁও বিধানসভা সমষ্টি অগপর হাততে আছে, 26 চনলৈ অগপর হাতত থাকিব সমষ্টিটো। রঞ্জিত দত্ত সাংসদ হলে বিহালী সমষ্টি বিজেপির হব বলে মন্তব্য করেছে। মানি লৈছে নহয়, তেওঁ আগৰ পৰাই প্ৰাৰ্থী আছিল। বঙাইগাঁও সমষ্টিটো অগপৰ হাততে আছে, গতিকে 2026লৈকে অগপৰ পৰা আমি অনাটো কথা নাই। 26 চনত নতুনকৈ কথা হ'ব, কিন্তু 26লৈকে এজিপিৰ হাততে থাকিব, এইটোলৈ আমাৰ কোনো আপত্তি নাই। যেনেকৈ বিহালীত ৰঞ্জিত দত্ত MP হ'ব, হ'লে সেইটো বিহালীত বিজেপিয়ে হ'ব। গতিকে 5 বছৰৰ মাজততো আৰু MLA বদলাই লাভ নাই, কিন্তু 26 চনত আমি নতুনকৈ কথা পাতিম। আর
প্রার্থিত্ব লাভের পিছত আজি প্রথমবারলে ডিব্রুগড় উপস্থিত কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়াল ডিব্রুগড়ের প্রার্থী ডিব্রুগড় বিমানবন্দরত সর্বানন্দ সোনোয়ালক উষ্ম আদরণি জানালে দলীয় নেতাকর্মী। ইয়ার পিছতে মানকোটা খেলপথারখনত জনসভাত অংশগ্রহণ করে কেন্দ্রীয় মন্ত্রীগিয়ে ডিব্রুগড় সমষ্টির প্রার্থী হিসাবে কেন্দ্রীয় মন্ত্রীগীর নাম ঘোষণা হওয়ার পিছত এয়া হব সর্বানন্দ সোনোয়ালের প্রথম জনসভা। আর এই ধরনের ডিব্রুগড়ত ইতিমধ্যে বিজেপিয়ে ক্যাম্পেইনিংত লাগি গৈছে, বা যেহেতু প্রাক্তন মুখ্যমন্ত্রীগী এবার ডিব্রুগড়ের বিজেপির প্রার্থী, যথেষ্ট উৎসাহ দেখা গৈছে ডিব্রুগড়ত বিজেপি নেতাকর্মীর মাজত। অনুষ্ঠান আয়োজন করলে ইয়ার পথমে সমবেত রাইজলে গভীর শ্রদ্ধা আর কৃতজ্ঞতা জ্ঞাপন করছো। ডিব্রুগড় লোকসভা সমষ্টির একটা সুকিয়া ঐতিহ্য আছে। এই লোকসভা সমষ্টি ইংরাজের দিনের প্রায় বিখ্যাত। আজি মাননীয় প্রধানমন্ত্রী জামরিয়ায় সততা নিষ্ঠারে সঠিক নীতি শক্তিশালী সিদ্ধান্তর যোগেদি আজি আমার অঞ্চলবিল শক্তিশালী করে তুলিছে। গতি বুকত আজি বৃহত্তর সমাজ আমি সকলে ঐক্যবদ্ধ হয়ে মাননীয় প্রধানমন্ত্রী ডাঙরিয়ায় যে লক্ষ্য স্থির করেছে সেই লক্ষ্যের দিকে আমি আগুয়াই যাবলে সংকল্পবদ্ধ। আজি জাতি সম্পূর্ণরূপে সুরক্ষিত। জাতিয়ে এতিয়া বিশ্বজয় করার দিকত ধাবমান হয়েছে। আজি যুবক যুবতীয় নিজের দক্ষতার আজি ভারতবর্ষতেই নহয় বিশ্বর মঞ্চর পৰা সুনাম বুটলি সক্ষম হয়েছে বিভিন্ন ক্ষেত্র। গতি এই সমাজ এটা আর পাশলে নাচায়, এই সমাজ আগুয়াই যাব লাগিব। বুকত থাকা 14টা লোকসভা সমষ্টির সমান্তরভাবে আগন্ত দিন আগুয়াই নিয়ার যে সংকল্প মাননীয় প্রধানমন্ত্রী ডাঙরিয়া লৈছে, এই সংকল্প যাত্রাত আমি ডিব্রুগড় লোকসভা সমষ্টির রাইজও তিনিচুকীয়া আর ডিব্রুগড় জেলার রাইজও সমান্তরভাবে অংশগ্রহণ করব আর এই অংশগ্রহণ নিশ্চিত করার আগন্তক দিনত এই লোকসভা নির্বাচন আমার সকলের গুরুত্বপূর্ণ। খবরধারা অব্যাহত রাখিম, সময়খিনিতে আন এটা বাণিজ্যিক বিরতির।